Hey guys, welcome to Education for You and welcome to another important class. A class to Assam Police SI exam 2020 karne. And yet I'm discussing best 50 questions. Ahibo pora humbhabata Indian history section abara. So let's start. The first question is, how many great powers existed in the 7th and 6th centuries BCE during the life of Lord Gautam Buddha? So, Bharat Barkhar, Gautam Buddha's jiban kalat, mane Gautam Buddha's tiya ziya esile, Bharat Barkhar, hey hamayo, hamayo swad Bharat Barkhar, kimanta great powers asile, mane Mahajan pad buli koi, hey powers bilako, so kimanta asile total Mahajan pads. And nichoy jane Mahajan padar upor ami discuss korisu bahut bila classot, aro uttor hoise total 16টা মহাজন পদ আছিলে আৰু 16টা মানে ডিফৰেন্ট ডিফৰেন্ট ডাইনেষ্টিজ আছিলে আৰু এই ডাইনেষ্টিজ বিলাকে ৰুল কৰিছিলে বিশেষকৈ নৰ্থ ইণ্ডিয়া এণ্ড দে আৰ নোন এজ মহাজন পদ ইন উইচ ইয়াৰ প্ৰজেক্ট টাইগাৰ ৱাজ লঞ্চ ইন ইণ্ডিয়া টাইগাৰ প্ৰজেক্ট কিমান চনত লঞ্চ হৈছিলে ইণ্ডিয়াত এইটো ইম্পৰ্টেণ্ট হয় 1973 লঞ্চ হৈছিল আহিব পৰা ধৰণৰ প্ৰশ্ন চালুক্য ডাইনেষ্টি বা চালুক্য বংশৰ আপোনাৰ ফাউণ্ডাৰ কোন হয় আৰু ইয়াৰ উত্তৰ হৈছে পুলকেশিন ফাৰ্ষ্ট অ'কে পুলকেশিন ফাৰ্ষ্ট মানে ওৱান তেওঁৰ নাম হয় চালুক্য বংশৰ ফাউণ্ডাৰ ফাৰ্ষ্ট মুছলিম ৰুলাৰ যাৰ মানে এম্পায়াৰ কি কি কাভাৰ কৰিছে অলমষ্ট দ্য হোল অফ ইণ্ডিয়া আপ টু ইটছ এক্সট্ৰিম চাউথ পুৰা গোটেই ইণ্ডিয়াখনে চাউথলৈকে মানে কি কৰিছিলে কভাৰ কৰিছিলে কোনগৰাকী মুছলিম ৰুলাৰে আনচাৰ হৈছে আলাউদ্দিন খিলজী হৈছে এনেকুৱা এগৰাকী মুছলিম ৰুলাৰ তেওঁ প্ৰথম মুছলিম ৰুলাৰ যিয়ে গোটেই ইণ্ডিয়াখনে নিজৰ কবলত কৰি লৈছিলে বাঘ কেভ পেইণ্টিংছবিলাক ক'ত আছে বাঘ কেভ পেইণ্টিং মধ্যপ্ৰদেশত পোৱা যায় দ্য বাদামী চালুক্যছ ফাৰ্ষ্ট হেড দেয়াৰ কেপিটেল এট ড্যাশ বিফৰ দে মুভড ইট টু বাদামী সো বাদামী চালুক্যসকলে প্ৰথমতে কেপিটেল ক'ত আছিলে তাৰপিছত তেওঁলোকে বাদামীলৈ শ্বিফ্ট কৰিছিলে আৰু উত্তৰ হৈছে আইহোল বুলি কোৱা হয় আইহোল আপোনাৰতো আহেল আই থিংক অসমীয়াত অসমীয়াত কি হ'ব অহল্যা টাইপ এনেকুৱা টাইপৰ হ'ব চাগে নামটো চ' এইটো আছিলে তেওঁলোকৰ প্ৰথম কেপিটেল তাৰপিছত বাদামীলৈকে শ্বিফ্ট কৰি দিয়া হৈছিলে ফাৰ্ষ্ট মুছলিম ডাইনেষ্টি ডেট ৰুল ইন ইণ্ডিয়া ইণ্ডিয়াত ৰুল কৰা প্ৰথমটো আপোনাৰ মুছলিম বংশ কি হয় আৰু উত্তৰ হৈছে শ্লেভ ডাইনেষ্টি যিটো দাস বংশ বুলি কোৱা হয় দাস বংশ আছিল প্ৰথম বংশ মুছলিম বংশ যিয়ে ভাৰতবৰ্ষত ৰাজত্ব কৰিছিলে দ্য শ্লেভ অফ মহম্মদ ঘোৰী হু বিকেম দ্য ৰুলাৰ আফটাৰ দ্য ডেথ অফ হিজ মাষ্টাৰ এণ্ড ফাউণ্ডেড দ্য শ্লেভ ডাইনেষ্টি তো মহম্মদ ঘোৰীৰ এগৰাকী দাস আছিলে আৰু তেওঁৰ মৃত্যুৰ পিছত সেই দাসগৰাকীয়ে এটা দাস বংশ এটা শ্লেভ ডাইনেষ্টি বা দাস বংশ এটা গঢ়ি তুলি তুলিছিলে সেইগৰাকী মহম্মদ ঘোৰীৰ দাস আছিল তেওঁ আৰু তেওঁ হৈছে কুতুবুদ্দিন আইবা বিক্ৰমশিলা ইউনিভাৰ্চিটি কোনে ফাউণ্ড কৰিছিলে উত্তৰ হৈছে ধৰ্মপালে ফাউণ্ড কৰিছে পাল বংশৰ ৰজা ধৰ্মপালে বিক্ৰমশিলা ইউনিভাৰ্চিটি ফাউণ্ড কৰিছিলে মিহিৰ ভোজ ৱাজ আ ড্যাশ ৰুলাৰ মিহিৰ ভোজ কি ৰুলাৰ আছিলে প্ৰতিহৰা প্ৰতিহৰা বংশৰ কি আছিলে এগৰাকী তেওঁ ৰুলাৰ আছিলে উইচ পিৰিয়ড ইজ নোন এজ চাল্টানেট পিৰিয়ড অফ দিল্লী দিল্লীৰ চুলতান পিৰিয়ড বুলি কোৱা হয় সেই কোনটো পিৰিয়ডক আৰু উত্তৰ হৈছে 1206 AD পৰা 1526 AD একদম যেতিয়া আপোনাৰ কুতুবুদ্দিন আইবাকে যেতিয়া দাস বংশ প্ৰতিষ্ঠা কৰিছিলে তেতিয়াৰ পৰা একদম যেতিয়া পানীপথৰ যুদ্ধ হৈছিলে বাবৰৰ সেই গোটেই পিৰিয়ডটোক চাল্টানেট পিৰিয়ড বুলি কোৱা হৈছিল টিস্কো ৱাজ ফাউণ্ডেড টিস্কো আপোনালোকেতো জানেই টাটা ষ্টীল আপোনাৰ কোম্পানি চ' কোনে কেতিয়া ফাউণ্ড হৈছিলে 1907 1907 এইটো ফাউণ্ড হৈছিলে সাক্ষীত ঝাৰখণ্ডত ইন 1206 হু এটেক and looted the Somnath temple. Somnath temple to kun gora kune attack korisile 1206 aru luti sile mane loot korisile answer hoise Mahmud Ghazni. Thik ase Ghazni Mahmud Ghazni Mahmud
মাহমুদ গজনীয়ে সোমনাথ টেম্পল 1206 এটেক কৰিছিল আৰু লুটিছিল। সৈয়দ বংশৰ ফাউণ্ডাৰ কোন হয়? সৈয়দ বংশৰ ফাউণ্ডাৰ হৈছে খিজিৰ খান। খিজিৰ খান। হু ফাউণ্ডেড দ্য ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউট ISI অন 17th December 1931? চ' ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউট ফাউণ্ড কৰিছিলে PC মহলনবিছে। First and only Muslim woman to ever sit on the throne of Delhi. So Delhi boha pratham aru ekmatro mohila hoise Delhi singhasanot tu jane Razia Begum. Mughal throne 1556 ot kune Mughal throne who succeeded the Mughal throne or Mughal or pisot mane kune ki hoi korisile hei thait mane raja hoisile aru মোগল থ্রোন 1556 মোগল থ্রোন কোনে লৈছিলে? আকবরে লৈছিলে। রামচরিত মানস কোনে লিখিছিলে? উত্তর হৈছে তুলসীদাসে লিখিছিলে রামচরিত মানস। দ্য লিডার অফ ভক্তি মুভমেন্ট ফোকাসিং অন লর্ড রামা ওয়াস আৰু তেওঁ হৈছে রামানন্দ। তেওঁ আছিলে ভক্তি মুভমেন্টৰ লিডার রামানন্দ আৰু তেওঁ কাৰ ওপৰত ফোকাস কৰিছিলে? মেইনলি লর্ড রামৰ ওপৰত, ভগৱান রামৰ ওপৰত। Jat and Sawar are related to the following administrative systems. Answer is Mansabdari system or hoite jorita Jat aru Sawar. The PM of India during the emergency between the year 1975 to 1977, to 75 apra 77 loike ei samoy swat dekhot joruri galin obosthar srishti hoisile aru tetia kon PM asile India? Uttor hoise Indira Gandhi. Which Indian monument was built by Maharaja Sawai Pratap Singh in the year 1799? To 1799 kun to Indian monument built kara hoisile Maharaja Sawai Pratap Singh e built korechile aru uttor hoise Hawa Mahal. The Qutub Minar was named after the Sufi saint. Kun goraki Sufi saint or namor pisot namor hite mane bonua hoise Qutub Minar nam diya hoise? Answer hoise Khwaja Qutubuddin Bakhtiyar Kaki, goraki Sufi saint asile teor namot rakha hoise Qutub Minar nam tu. Who built the world famous Harmandir Sahib, popularly known as Golden Temple in Amritsar? So Amritsar or Golden Temple jitu Harmandir Sahib namere jana jay, kune built korisile? Answer hoise Guru Arjun দেৱে কৰিছিলে। ইম্পৰ্টেণ্ট হয়। ডিউৰিং হুজ ৰেইন দি চাইনিজ ট্ৰেভেলাৰ হিউৱেনচাং ভিজিটেড ইণ্ডিয়া? হিউৱেনচাঙে কাৰ দিনত ইণ্ডিয়া ভিজিট কৰিছিলে? হৰ্ষবৰ্ধনৰ ৰাজত্বকালত। মেহৰুনিছাক কোনে বিয়া কৰাইছিলে? আৰু মেহৰুনিছাই টাইটেল লৈছিলে নুৰ জাহান, মানে লাইট অফ দ্য ৱৰ্ল্ড, আৰু তেওঁক বিয়া কৰিছিলে জাহাংগীৰে। ফাৰ্ষ্ট এংলো বাৰ্মিছ ৱাৰ কোনটো কি চাইন কৰি পেলাই শেষ হৈছিলে? এংলো বাৰ্মিছ, ইংৰাজ আৰু বাৰ্মিছসকলৰ মাজত ট্ৰিটি অফ ইয়াণ্ডাবু 1826 চাইন কৰাৰ পিছত শেষ হৈছিলে। খিলাফত মুভমেণ্ট হৈছিলে কিমান চনত? 1920 মনত ৰাখিব। অৰ্গেনাইজ কৰিছিলে প্ৰটেষ্ট এগেইনষ্ট ইনজাষ্টিচ ডান টু কাৰ মানে ইনজাষ্টিচ হৈছিলে, অন্যায় হৈছিলে কাৰ, আৰু সেই অন্যায়ৰ বিৰুদ্ধে যুঁজিছিলে তুৰ্কীসকলে কৰা অন্যায়ৰ বিৰুদ্ধে খিলাফত মুভমেণ্ট হৈছিলে 1920। As a reaction to the Rowlatt Act, which date is organized as National Humiliation Day? National Humiliation Day is hisape kitia palon kora hoy. Rowlatt Act or reaction is hisape 6th April edina khon palon kora hoy. A History of the Sikh, e book khon kune likhisile? Khushwant Singh likhisile. The Sipahi Mutiny in India started from Sipahi Mutiny, Sipahi Bidroh kun thai par arambho hoisile India? Merath নামৰ ঠাইৰ পৰা আৰম্ভ হৈছিলে। পাথাৰুঘাটৰ যুদ্ধ কিমান চনত হৈছিলে? অসমত 1894 হৈছিলে টেক্স পলিচিৰ এগেইনষ্টত। মণিপুৰ, মেঘালয়, ত্ৰিপুৰা বিকেম ষ্টেট আণ্ডাৰ নৰ্থ ইষ্টাৰ্ণ এৰিয়াজ ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971। চ' 1971 নৰ্থ ইষ্টাৰ্ণ এৰিয়াজ ৰিঅৰ্গেনাইজেশ্যন এক্টৰ জৰিয়তে হৈছিলে। The former princely state of Tripura in the northeastern part of India was ruled by the Dash dynasty. So, kuntu dynasty e rule korisile former princely state of Tripura? Aru heya hoise Ahom dynasty e rule korisile. The Indus Water Treaty was signed between Hindu hoibatar ji Indus Water Treaty jitu amar ase. Etu kar kar major Hindu nodi
যী ৱাটাৰ ট্ৰিটি হৈছিলে, পানীৰ সন্ধি হৈছিলে, কাৰ কাৰ মাজত চাইন হৈছিলে, ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত 1960 চাইন হৈছিলে। বেটল অফ গোৱা ফাইট হৈছিলে 1510 হৈছিলে, গোৱা যুদ্ধ পৰ্তুগীজ এম্পায়াৰ আৰু বিজাপুৰৰ চালতানাতৰ মাজত হৈছিলে। ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰ্ট চিটি কোনখন আছিলে, আনচাৰ হৈছে লোথালখনক পৰ্ট চিটি বুলি কোৱা হয়। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী পৰ্তুগীজসকলক কিমান চনত ডিফিট কৰিছিলে, মানে হৰুৱাইছিলে, কোনটো বেটেলত, বেটেল অফ সোৱালিছ, সোৱালিৰ যুদ্ধ 1612 জৰিয়তে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে পৰ্তুগীজসকলক পৰাজিত কৰিছিলে। ছাৰ থমাছ ৰ' ভিজিটেড দ্য কোৰ্ট অফ মোগল ৰুলাৰ ড্যাশ এজ দ্য এম্বেচাডৰ অফ দ্য কিং অফ ইংলেণ্ড এণ্ড আনচাৰ ইজ জাহাংগীৰ। ছাৰ থমাছ ৰ'য়ে জাহাংগীৰৰ কোৰ্ট কি কৰিছিলে, ভিজিট কৰিছিলে ইংলেণ্ডৰ এম্বেচাডৰ হিচাপে। সুৰেন্দ্ৰনাথ বেনাৰ্জী এণ্ড আনন্দ মোহন বোস ফাউণ্ডেড ড্যাশ ইন বেংগল ইন 1876। তো ইণ্ডিয়ান এছ'চিয়েশ্যন ফাউণ্ড কৰিছিলে সুৰেন্দ্ৰনাথ বেনাৰ্জী আৰু আনন্দ মোহনে 1876ত। আলিগড় মুভমেণ্ট ষ্টাৰ্ট হৈছিলে, কোনে কৰিছিলে, ছৈয়দ আহমেদ খানে ষ্টাৰ্ট কৰিছিলে। অৱধৰ শেষৰ গৰাকী নবাব কোন আছিলে, ৱাজিদ আলী শ্বাহ আছিলে। The movement of local farmers of Bardoli in Gujarat against the British in 1928. So, Bardoli hatyagrah ji hoisile 1928 hoisile, monot rakhibo, Gujarat hoisile. Kune lead korisile, Sardar Vallabhbhai Patel. Oldest operating port in India built by British East India Company. So, oldest port hoise Kolkata port to British India East India Company e banwaisile. Sachi stupa kune banaisile, Ashokai banaisile. আজাদিন ফৌজ ফাউণ্ড হৈছিলে কিমান, ক'ত ফাউণ্ড হৈছিলে, ছিংগাপুৰত ফাউণ্ড হৈছিলে। এইটো মোহন সিঙে ইনিচিয়েলি ফাউণ্ড কৰিছিলে, পিছত এইটো আকৌ ৰিভাইভ কৰিছিলে সুভাষ চন্দ্ৰ বোসে, ছিংগাপুৰত ফাউণ্ড হৈছিলে। লৰ্ড কৰ্ণৱালিছ কিহৰ কাৰণে বিখ্যাত, পাৰ্মানেণ্ট ৰেভিনিউ ছেটেলমেণ্ট ছিষ্টেম অফ বেংগলৰ কাৰণে বিখ্যাত হয়। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কিমান চনত এষ্টাব্লিছ হৈছিলে, 1600 এষ্টাব্লিছ হৈছিলে। দ্য খালসা শিখসকলৰ যি খালসা পন্থ আছে, কোনগৰাকী শিখ গুৰুৱে ইনিচিয়েট কৰিছিলে, গুৰু গোবিন্দ সিঙে ইনিচিয়েট কৰিছিলে। ইন হুইচ বেটল সিৰাজ উদ দৌলা ৱাজ ডিফিটেড বাই লৰ্ড ক্লাইভ এণ্ড আনচাৰ ইজ বেটল অফ পলাচি 1757 চিপাহী বিদ্ৰোহ, পলাচিৰ যুদ্ধত কি হৈছিলে, সিৰাজ উদ দৌলা ডিফিট কৰিছিলে লৰ্ড ক্লাইভ, মনত ৰাখিব লৰ্ড ক্লাইভে ডিফিট কৰিছিলে। চ' এই 50টা কুৱেশ্যন আগবঢ়ালোঁ, আৰু আছে আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰী ইমান ভাষ্ট কোৰ্চ হয় চ' আমি শেষ কৰিব নোৱাৰোঁ পঢ়ি পঢ়ি, কিন্তু তথাপি মই যিমানখিনি পাৰোঁ আপোনালোক এক্সামৰ আগত ইম্পৰ্টেণ্ট চাই কুৱেশ্যনছবিলাক দিবৰ চেষ্টা কৰিম। চ' চাই থাকিব আমাৰ ক্লাছবিলাক, আৰু বিভিন্ন ক্লাছ আপোনালোকৰ কাৰণে লৈ আনিবৰ চেষ্টা কৰিম। আৰু ইয়াৰ PDF আপোনালোকে টেলিগ্ৰাম চেনেলত পাই যাব, লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, তাত গৈ পেলাই জইন হ'ব পাৰে। লগতে আমাৰ এটা টেলিগ্ৰাম নতুন এটা আমি আমাৰ ইউটিউব চেনেল এটা নতুনকৈ খুলিছোঁ, আৰু সেইটোৰ নাম হৈছে জ্ঞান সন্ধান। ইয়াত আমি বিভিন্ন বিষয়ত আলোচনা কৰোঁ, বিভিন্ন ছ'চিয়েল ইছ্যুজৰ ওপৰত ডিছকাছ কৰা হৈছে। অলৰেডি আমি কেইবাটাও ভিডিঅ' বনাইছোঁ। এতিয়ালৈকে যদি আপোনালোকে জ্ঞান সন্ধান চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, ডেছক্ৰিপশ্যন বক্সত লিংক পাই যাব, তাত গৈ পেলাই আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু খুব সুন্দৰ আমি টপিকছবিলাকৰ ওপৰত ডিছকাছ কৰিছোঁ, যিবোৰ আপোনালোকৰ পৰীক্ষাৰ কাৰণেই বহুত বেছি গুৰুত্বপূৰ্ণ হয়। চ' আশা ৰাখিছোঁ ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, হেভ এ নাইচ ডে।